জুনমণিক এক্সিডেণ্ট কৰি সুমিত পাল পলাইছিলে নহয় জানো, কিন্তু জুনমণিৰ এক্সিডেণ্টৰ পিছত জুনমণিৰ ডিঙিত থকা চেইন, কাণত থকা কাণফুলি, হাতৰ আঙুঠি, পাৰ্চ, এটিএম সকলোখিনি কেনেকৈ নাইকিয়া হ'ল? সেইটো সময়ত কোনোবা নহয় কোনোবাটো আছিল। এইটো কমপ্লিট জুনমণিক হত্যা কৰি পেলাই তাইক তাত বহুৱাই থোৱা হৈছে। অলৰেডি আগতেই এইখিনি বস্তু নাইকিয়া হৈ গৈছে নহয় জানো। আৰু এটা কথা, যেতিয়া ফাৰ্ষ্ট প্ৰত্যক্ষদৰ্শী হিচাপে প্ৰণৱ দাস আহিছিল, তাৰপিছত প্ৰণৱ দাসৰ ফেমিলি বেকগ্ৰাউণ্ডৰ কথা উলিয়াই পেলাই তেওঁক মানে কি সকলো কথা মিছা বুলি নেকি কৈ দিয়া হৈছিল। কিন্তু আজি যদি প্ৰণৱ দাসে যদি সুমিত পালক চিনাকি কৰি নিদিলেহেঁতেন যে এইজনে কণ্টেইনাৰ ড্ৰাইভাৰ, কিন্তু কোনেও আজি সুমিত পাল কোনেও চিনি নেপালেহেঁতেন নহয় জানো। গতিকে প্ৰণৱ দাসৰ কাৰণেই আজি মানে হেৰি এইজন যে চিয়'ৰ হয় যে এজনে এক্সিডেণ্ট কৰিছিল সেইটো উলিয়াবলৈ সক্ষম হ'ল। কিন্তু অতিকে দুখদায়ক কথা যে এইটো সঁচাকৈ ৰহস্য হৈ থাকিব, কাৰণ CBI এতিয়ালৈকে কোনো ধৰণৰ স্পষ্টীকৰণ নিদিলে। এতিয়া শুনা পাইছোঁ CBI বোলে মণিপুৰৰ যিটো কেছ তাৰ মানে হেৰি কৰিব, তাত বোলে কেছটো মানে ল'ব আৰু হাতত। কিন্তু গতিকে আমাৰ এইটো কেছ জুনমণি কেছটো সঁচাকৈ আধৰুৱা হৈ ৰ'ব নেকি, আৰু একো নোলাবই নে? সঁচাকৈ বহুত বেছি দুখদায়ক কথা। গতিকে জুনমণিৰ হেৰুৱা মানে কি মোবাইলটো, দুটা মোবাইল আছিল, গতিকে এটা মোবাইলটো তাই চিম কাৰ্ডখন যদি এবাৰ মানে যিটো চিম ব্যৱহাৰ কৰিছিলে সেইখিনি যদি সকলো ইনভেষ্টিগেশ্যন কৰিলেহেঁতেন সকলোখিনি বস্তু ওলাই পৰিলেহেঁতেন। সঁচাকৈ বহুত বেছি দুখদায়ক কথা। আজিলৈকে 3 মাহ হৈ গ'ল, আজিলৈকে এজনো হত্যাকাৰী নোলালে। গতিকে তথাপিতো আমি আশাৰে বাট চাই আছোঁ যে জুনমণিৰ হত্যাকাৰী অতি সোনকালে ওলাব। ঠিক আছে, মোৰ ক'বলৈ এইখিনি ইমানেই। আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। বহুত গৰম, মই একে ঘামি ঘামি শেষ হৈ গৈছোঁ। ঠিক আছে।